Hello students, welcome to physics class. In our previous classes, we are discussing about errors in a measurement. How we can calculate error of a physical quantity when we measure it. So today we also discuss the same topic. In most of the cases when we do an experiment, we see that we have to add some physical quantities. Sometimes we have to add some physical quantities. Sometimes we have to subtract them, sometimes we have to multiply them. So in all these cases, we have to calculate the maximum error occurred in that particular experiment or in that measurement. So how we can calculate them? We have to use some formulas. So today in this class, we will discuss these things. কেতিয়াবা মাল্টিপ্লাই কৰিবলগীয়া হয় কেতিয়াবা ছাবট্ৰেক্ট কৰিবলগীয়া হয় চ' যেতিয়া এই ঘটনাবিলাক ঘটি থাকে তাত আমি যেতিয়া মেক্সিমাম এৰৰটো কেলকুলেট কৰিবলৈ যাওঁ তেতিয়া আমি কিছুমান ফৰ্মুলা ইউজ কৰিবলগীয়া হয় আৰু সেইবোৰৰ ওপৰতে আজি ক্লাছত আমি ডিছকাছ কৰিম অ'কে চ' লেটছ ষ্টাৰ্ট দ্য ক্লাছ আমি পঢ়িম আজি যে কম্বিনেশ্যন অফ এৰৰছৰ ওপৰত অ'কে চ' ফাৰ্ষ্ট কথাটো হৈছে যদিহে আমি দুটা কোৱান্টিটিক এড কৰোঁ তেতিয়া এৰৰটো কি হ'ব চ' error in the sum of two quantities je duta quantity jodi ami add koru tane hole error tu kene ko hobo tar error calculation tu ami kene ke korim okay so dhorilo su je amar hata duta quantity ase সেই কোৱান্টিটিকেইটা এ আৰু বি অ'কে যে কি আছে যে এ আৰু বি আমাৰ হাতত দুটা কোৱান্টিটিজ আছে এতিয়া এই কোৱান্টিটিকেইটাক যদি আমি মেজাৰ কৰোঁ মেজাৰ কৰি পেলাই ছাপোজ আমি ভেলুটো আমি কেনেকৈ লিখিব পাৰোঁ আমি অলৰেডি সেইটো শিকিছোঁ যে কেনেকৈ লিখিব লাগে মেজাৰ ভেলু অফ এ মেজাৰ ভেলু অফ এটোক আমি কেনেকৈ লিখিম এ বাৰ প্লাছ মাইনাছ ডেল্টা এ বাৰ আমি ইয়াত এ বাৰটোৱে মিন বুজাই আছিলে আৰু ডেল্টা এ বাৰটোত মিন এবছলিউট এৰৰ বুজাই আছিলে হয়নে চ' আমি ইয়াত এ বাৰৰ সলনি আমি ডাইৰেক্ট এ বুলিয়ে বুজাইছোঁ যিটোৱে কি বুজাই থাকিব এই কোৱান্টিটিটোৰ মিন ভেলু বুলি বুজাব আৰু এই কোৱান্টিটিটোৰ মিন ভেলু বুলি বুজাব আৰু ডেল্টা এ বাৰ আছিলে বাৰ বুলি নিলিখোঁ জাষ্ট আমি ডেল্টা বাৰ এ বুলি লিখিছোঁ যিটোৱে কি বুজাই থাকিব যে ইয়াৰ এই কোৱান্টিটিটোৰ মিন এবছলিউট এৰৰটোক বুজাব অ'কে চিমিলাৰলি মেজাৰড ভেলু অফ মেজাৰড ভেলু অফ বি যদি হয় তাক আমি কেনেকৈ লিখিম বি প্লাছ মাইনাছ ডেল্টা বি এতিয়া যদি আমি এই এ আৰু বি কোৱান্টিটিটোক এড কৰি ছাপোজ আমি এটা নতুন কোৱান্টিটি পাই আছোঁ চ' আমি কি লিখোঁ চ' উই কনচিডাৰ দ্য ছাম জেড ইজ ইকুৱেল টু এ প্লাছ বি আমি কি কৰি আছোঁ এই কোৱান্টিটি দুটাক এড কৰি আছোঁ এড কৰি পেলাই আমি কোনটো কোৱান্টিটি পাই আছোঁ জেড কোৱান্টিটিটো পাই আছোঁ এতিয়া আমি ধৰোঁ যে এ আৰু বি এড কৰি পেলাই যেতিয়া আমি জেড পালোঁ তো সেই জেড মেজাৰমেণ্টটোত আমাৰ ছাপোজ মেক্সিমাম এৰৰ ডেল্টা জেড হৈছে চ' লেট ডেল্টা জেড ইজ দ্য maximum error occurred in Z then we can write jodi delta Z to Z or হোৱা মেক্সিমাম এৰৰ হয় তেনেহ'লে জেডটোক আমি কেনেকৈ লিখিব পাৰিম
z equal to z plus minus of delta z. And click open. Here it gives j mean value of z plus minus the absolute error. Z to maximum error limit. So, I mean z equal to z plus minus of delta z palu. A mane palu a plus minus of delta a. B mane palu b plus minus of delta b. So, a equation to z equal to a plus b jodi ami a values kita put koru. Tenhole ami ki pam? Therefore, z or thare ami ki put korbo z plus minus of delta z. So, z plus minus of delta z. That is equal to a thare ami ki likhibo parim a plus minus of delta a plus b thare likhibo parim b plus minus of delta b. Okay? আমি লেফট হ্যান্ড রাইট হ্যান্ড সাইডত থকা টার্মবিলাকত ইকুয়েট কৰিম চোৱা এ প্লাছ মাইনাছ ডেল্টা এ ব্ৰেকেটবিলাক উঠাই দিলোঁ প্লাছ বি প্লাছ মাইনাছ ডেল্টা বি অ'কে এতিয়া আমি কি কৰিছোঁ যিবিলাক মিন ভেল্যু এ আৰু বি সিহঁতক ওচৰ চপাই লৈ আহিছোঁ এ প্লাছ বি অ'কে এতিয়া ইয়াত আছে প্লাছ মাইনাছ ডেল্টা এ আৰু প্লাছ মাইনাছ ডেল্টা বি তো আমি ইয়াত কি লিখিব পাৰিম প্লাস মাইনাস অফ যিহেতু ইয়াৰ আগতো সেই প্লাছ মাইনাছ আছে ইয়াৰ আগতো প্লাছ মাইনাছ আছে গতিকে দুইটা একেধৰণৰ সংখ্যা হ'ব চ' ডেল্টা এ প্লাছ ডেল্টা বি লিখিব পাৰোঁ অ'কে যাতে প্লাছ মাইনাছে ডেল্টা এ আগতো আছে আৰু প্লাছ মাইনাছ কি হ'ব ডেল্টা বি আগতো থাকিব তাৰ অৰ্থটো সেইটো বুজাই আছে চ' এতিয়া যদি আমি লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডক কম্পেয়াৰ কৰি চাওঁ লেফ্ট হেণ্ড ছাইডত কি আছিলে ডেল্টা প্লাছ মাইনাছ অফ ডেল্টা জেড z plus minus of delta z to z to ki bujhayse a plus b bujhayse aur delta z to ki bujhayse delta a plus of delta b bujhayse so ami left hand side aur right hand side ok jodi ami compare koru tena hole ami ki palu therefore delta z is equal to delta a plus of delta b okay আমি ডেল্টা এ আৰু ডেল্টা বিটো কি পাই আছিলোঁ যে ডেল্টা এ আৰু ডেল্টা বি হৈছে এ আৰু বিৰ এপচলিউট এৰৰছ আৰু আমি যেতিয়া এ আৰু বিক এড কৰি জেড পাইছিলোঁ তেতিয়া আমি কি দেখিলোঁ ডেল্টা জেড তাত আমি এৰৰ পাইছিলোঁ যিটো মেক্সিমাম এৰৰ বুলি আমি ধৰি দিছিলোঁ আৰু আল্টিমেটলি আমি যেতিয়া হিচাপ কৰি চালোঁ ডেল্টা জেডৰ ভেল্যু কিমান পালোঁ ডেল্টা এ প্লাছ অফ ডেল্টা বি পালোঁ চ' আমি ক'ব পাৰোঁ যে মেক্সিমাম এৰৰ অকাৰ্ড When we add two quantities, is the summation of the absolute errors occurred in each measurement. Jetiya ami duta quantity add kori pelai eta notun value pao, tetiya prottekto quantity jibla ami absolute error paisilu. Hehotok add kori dilei ami total error to total maximum error to ami pai jam. Gotike amar rule to ki hoise? Hence, the rule is jami keneke maximum error to uliyam rule to ki hoise je the maximum possible error the maximum possible error in the sum of two quantities is equal to the sum of the absolute errors in the individual quantities okay so rule to ki hoy rule to ami keneke gom palu je duta quantities de add hoy thakibo tete hiator maximum error to ami keneke uliabo parim je prottek to quantity jitu absolute error thakibo he absolute error blakok ami add koridu to rule mote ki hole je the maximum possible error in the sum of two quantities is equal to the sum of the absolute errors
in the individual quantities. So individual quantity absolute error kita kami add korisu. Add kori diunte ami ki paisu maximum error paisu. Okay? So ami eta example or dara ei gutei theory tu eta example or dara ami bujibole try koru. Okay. So amar question tu ase je two different masses are determined as 23.7 plus minus of 0.5 gram and 17.6 plus minus of 0.3 gram. What is the sum of their masses? What is the maximum error occur? So amak ki hudi se je amak duta mass or value diya ase. Okay, tak with error likhi se dekhi jane 23.7 it is a mean value or 0.5 to ki hoise hetu hoise absolute error. ঠিক তেনেকৈ 17.6 টো হৈছে তাৰ মেইন ভেলু আৰু 0.3 টো হৈছে তাৰ এবছলিউট এৰৰ। আমি এনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ এটা মেজাৰমেণ্টক। চ' আমাক দুটা মাছৰ মেজাৰমেণ্ট দিয়া আছে আৰু কৈছে যে হোৱাট ইজ দ্য ছাম অফ দিয়াৰ মাছেছ, সিহঁতক এড কৰিলে টোটেল মাছ কিমান পাম। আৰু পিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য মেক্সিমাম এৰৰ অকাৰ্ড, আৰু সেই যেতিয়া আমি সিহঁতক প্লাছ কৰিম তেতিয়া মেক্সিমাম এৰৰ কিমান হ'ব পাৰে। তো কুৱেশ্যনটো হৈছে আমাৰ সেইটো। তো চলিউশ্যন আমি কেনেকৈ কৰিম? আগতে আমি এ আৰু বি বুলি ধৰিছিলোঁ, ইয়াত দুটা মাছ দিয়া আছে। অ'কে, চ' আমি ছাম অফ দ্য মাছেছ ওলাওঁ দুটা মাছৰ এডিশ্যন। এটা মাছ আছে আমাৰ এম ওৱান বুলি ধৰোঁ, এম ওৱান কিমান দিয়া আছে 23.7 প্লাছ মাইনাছ 0.5 গ্ৰাম, দিছ ইজ গিভেন। আৰু এম টু ভেলু কিমান দিয়া আছে 17.6 প্লাছ মাইনাছ 0.3 গ্ৰাম। Okay, therefore sum of the masses equal to 23.7 plus minus 0.5 plus 17.6 plus minus 0.3 duita gram ot ase, so ami gram bol likhibo paru। ওকে, ইকুয়েল টু এতিয়া চোৱা আমি মেইন ভেলুকেইটা, এইটো হৈছে মেইন ভেলু এই টাৰ্মটো আৰু এইটো হৈছে ছেকেণ্ড টাৰ্মটো মেইন ভেলু। তো আমি মেইন ভেলুকেইটাক একেলগে লিখিম। অ'কে, চ' 23.7 প্লাছ, এইটো প্লাছ আছিলে গতিকে আমি প্লাছ লিখিছোঁ 17.6। চোৱা আমি মেইন ভেলুকেইটাক ওচৰা ওচৰিকৈ এড কৰিছোঁ। তাৰপিছত চোৱা ইয়াৰ আগত কি আছে প্লাছ মাইনাছ, আৰু ইয়াৰ আগত কি আছে প্লাছ মাইনাছ, আৰু মাজত আছে প্লাছ। চ' ইয়াত আহিব কি প্লাছ মাইনাছ, দুইটাৰ আগতে প্লাছ মাইনাছ আছিলে 0.5 প্লাছ 0.3। অ'কে, চ' এতিয়া যদি এড কৰোঁ কিমান পাওঁ আমি 7 and 6 13 3 3 7 10 11 4 প্লাছ মাইনাছ, এইটো প্লাছ মাইনাছ ইয়াত আহিলে 0.5 আৰু 0.3 মিলিপ্লাই হ'ল 0.8। অ'কে, চ' ইমান গ্ৰাম। চ' আমি টোটেল ছামেশ্যনটো কিমান পালোঁ, সিহঁত দুটাক এড কৰি পেলাই 41.3 প্লাছ মাইনাছ অফ 0.8 গ্ৰাম পাই আছোঁ। অ'কে, চ' ইয়াৰ পৰা আমি কি ক'ব পাৰোঁ, এইটো হৈছে এডিশ্যনটোৰ মেইন ভেলু আৰু এইটো কি হৈছে যে সিহঁতৰ এবছলিউট এৰৰ্ছবিলাকক এড কৰি পাইছিলোঁ। চ' এইটো কি হ'ব, তো যে এইটো যিটো ছাম পালোঁ তাৰ মেক্সিমাম এৰৰটো পালোঁ, হয়নে? চ' আমি সেইটো কেনেকৈ উলিয়াইছিলোঁ অথনি, ডেল্টা জেডৰ ভেলু আমি কেনেকৈ উলিয়াইছিলোঁ? ইয়াতে আমি ডেল্টা, যিহেতু মাছ আছে জেডৰ ঠাইত আমি মাছ লিখোঁ, ডেল্টা এম ইকুৱেল টু কি পাম আমি, ডেল্টা এম ওৱান প্লাছ অফ ডেল্টা এম টু। ডেল্টা এম ওৱান মানে কোনটো আছিলে 0.5 আৰু ডেল্টা এম টু মানে কি আছিলে 0.3। চ' আমি কিমান পালোঁ 0.8। তো ডেল্টা এমৰ ভেলু আমি কিমান পালোঁ 0.8, যে মেক্সিমাম এৰৰ আমাৰ কিমান হ'ব পাৰে 0.8 গ্ৰাম। ইউনিটটো লিখি দিব পাৰে 0.8 গ্ৰাম আমাৰ কি হৈ আছে মেক্সিমাম এৰৰ হৈ থাকিব পাৰে, সেইটো হৈছে এইটো। অ'কে, চ' ফাৰ্ষ্ট কুৱেশ্যনটোৰ এনচাৰ এইটো, ছেকেণ্ড কুৱেশ্যনটোৰ এনচাৰ আমাৰ এইটো। চ' আই গেছ তোমালোকে এক্সাম্পলটোৰ লগত আগৰ থিয়ৰিখিনি ভালকৈ বুজি পাইছা। এতিয়া আমি চাম যে ছাবট্ৰেক্ট কৰোঁতে কোৱান্টিটি দুটাক আমি এড কৰোঁতে চালোঁ, ছাবট্ৰেক্ট কৰোঁতে আমি কি পাওঁ। এবাৰ আমি চাম যে ডিফাৰেঞ্চত সিহঁতৰ এৰৰ কিমান ওলায়, এৰৰ ইন দ্য ডিফাৰেঞ্চ অফ টু কোৱান্টিটিজ। চ' আমি আগৰ নিচিনাকৈ ধৰিম,
যে আমি জেডটো কিহৰ কাৰণে পাইছিলোঁ, দুটা কোৱান্টিটি কিবাৰ সাবট্ৰেক্ট কৰাৰ কাৰণে পাইছিলোঁ। ধৰি লৈছোঁ এ আৰু বি কিবা কি কৰিছোঁ, আমি মাইনাছ কৰিছোঁ, তেতিয়া আমি জেডটো উলিয়াইছোঁ। তো তেতিয়া আমি যদি আকৌ আগৰ দৰে ধৰোঁ যে ডেল্টা জেডটো জেডৰ মেক্সিমাম এৰৰ বুলি, তেনেহ'লে আমি কেনেকৈ লিখিব পাৰিম? দ্য মেক্সিমাম এৰৰ ডেল্টা জেড ইন জেড ইজ গিভেন বাই, আমি এবাৰ অলপ শ্বৰ্টকৈ লিখিছোঁ বস্তুখিনি। চ' কি হ'ব, আমি জেডটো কেনেকৈ লিখিব পাৰিম? জেড প্লাছ মাইনাছ ডেল্টা জেড, আৰু এইটো কেনেকৈ লিখিম? আগৰ দৰে এ প্লাছ মাইনাছ ডেল্টা এ, মাইনাছ হ'ব এবাৰ, বি ঠাইত লিখিম বি প্লাছ মাইনাছ ডেল্টা বি। আকৌ আগৰ দৰে আমি এইটোক চিম্প্লিফাই কৰিম, এ প্লাছ মাইনাছ ডেল্টা এ মাইনাছ বি, চ' এতিয়া ব্ৰেকেটটো যদি উঠাই দিওঁ, এই মাইনাছটোৱে এই প্লাছটোৰ লগত লগ লাগি কি হৈ যাব? মাইনাছ হৈ যাব। আৰু এই মাইনাছটোৱে প্লাছটোৰ মাইনাছটোৰ লগত লগ লাগি কি হৈ যাব? প্লাছ হৈ যাব, ডেল্টা বি। একচুৱেলি প্লাছ মাইনাছ বা মাইনাছ প্লাছৰ অৰ্থ একেটাই, অ'কে? চ' আমি কি বুলি লিখিব পাৰোঁ? এ প্লাছ মাইনাছ ডেল্টা এ মাইনাছ বি প্লাছ মাইনাছ ডেল্টা বি। তো আমি আগৰ দৰে মিন এবছলিউট মিন ভেলুকেইটাক একলগ কৰিম, এটা মিন ভেলু হৈছে এ, আনটো মিন ভেলু হৈছে বি। সিহঁতৰ বি আগত মাইনাছ চাইন আছে, চ' মাইনাছ আহি গ'ল। ইয়াৰ আগতো ডেল্টা এৰ আগতো প্লাছ মাইনাছ আছে, ডেল্টা বিৰ আগতো আছে প্লাছ মাইনাছ, চ' আমি ইয়াত প্লাছ মাইনাছ লিখিলোঁ। আৰু যিহেতু দুইটা একে চিন, গতিকে সিহঁত দুটা এড হৈ যাব, অ'কে? চ' লেফ্ট হেণ্ড চাইডত একেধৰণে আহি থাকিব, জেড প্লাছ মাইনাছ ডেল্টা জেড, অ'কে? এতিয়া যদি আমি কম্পেয়াৰ কৰোঁ, আমি কি পালোঁ? যে ডেল্টা জেড দেয়াৰফৰ গেট ডেল্টা জেড ইকুৱেল টু ডেল্টা এ প্লাছ ডেল্টা বি। চ' আমি আকৌ আগৰ দৰেই পালোঁ যে এডিশ্যন কৰোঁতে আমি কি পাইছিলোঁ, যে মেক্সিমাম এৰৰটো এবছলিউট এৰৰবিলাকৰ এডিশ্যন হৈছিলে, আৰু ছাবট্ৰেক্ট কৰোঁতেও আমি কি দেখিলোঁ, যে মেক্সিমাম এৰৰটো ডেল্টা এ আৰু ডেল্টা বি সিহঁত দুটাৰ এডিশ্যনৰ ফলত পাই আছোঁ। তো আমি হয়তো আমাৰ মনত প্ৰশ্ন আহিব পাৰে যে আমি এড কৰোঁতে এড কৰিছিলোঁ ঠিকেই আছে, কিন্তু ছাবট্ৰেক্ট কৰোঁতে কিয় এড হৈ গ'ল? তো ছাবট্ৰেক্ট কৰোঁতে এইকাৰণে এড হ'ল, ধৰি লোৱা মই দুটা পেনক মিজাৰ কৰিবলৈ দিলোঁ, এইটো এটা পেন আৰু এইটো এটা পেন, এই দুটা পেন মই লেন্থকেইটা মিজাৰ কৰিবলৈ দিলোঁ। মিজাৰ কৰিবলৈ দিওঁতে তুমি এইটো পেন হিচাপ কৰোঁতে তুমি এটা ভুল পালা, এইটো পেন মিজাৰ কৰোঁতে তুমি এটা ভুল পালা, এৰৰ অলপ অলপ পালা। তো এইটোৰ পৰা যেতিয়া এইটো এৰৰ আমি মাইনাছ কৰিম, যেতিয়া এইটো লেন্থৰ পৰা এইটো লেন্থ আমি মাইনাছ কৰিম, ধৰি লোৱা কোনটো বেছি দীঘল সেইটো মই সুধিছোঁ, তেতিয়া কি কৰিব লাগিব? ডাঙৰ লেন্থটোৰ পৰা সৰু লেন্থটোক মাইনাছ কৰিব লাগিব। তো যেতিয়া আমি মাইনাছ কৰিম, আমি কি কৰিম, যে আমাৰ যিটো এৰৰ ইয়াৰ কাৰণে হৈছিলে আৰু যিটো এৰৰ ইয়াৰ কাৰণে হৈছিলে, সেই এৰৰবিলাক কিন্তু কমি নাযায়, বৰঞ্চ আমি তাত ভুল আৰু বেছিহে কৰিম, কাৰণ আমি হিচাপ লওঁতেই ভুলকৈ ল'লোঁ যে এইটোৰ এটা ভুল হৈ গ'ল, এইটোতো এটা ভুল হৈ গ'ল। চ' সেই ভুলখিনি কি হৈ যাবগৈ? এড হৈ যাবগৈ। যদিও আমি ইয়াৰ লেন্থটোৰ পৰা এইটো লেন্থ মাইনাছ কৰি থাকিম, কিন্তু আমাৰ ভুলৰ হিচাপটো বেছি হৈ যাবগৈ, এৰৰটো আমাৰ হিচাপত বেছি হৈ যাবগৈ, অ'কে? চ' সেইকাৰণে আমি কি পাই আছোঁ, যে আমি যেতিয়া মাইনাছ কৰি আছোঁ তেতিয়াও আমি এবছলিউট এৰৰ্ছবিলাকৰ এডিশ্যনটোৱে পাই আছোঁ, অ'কে? চ' ইয়াৰ ক্ষেত্ৰতো আমি ৰুলটো কি বুলি ক'ব পাৰোঁ, হেন্স দ্য ৰুল ইজ, ৰুলটো কি হ'ব, দ্য মেক্সিমাম এৰৰ ইন দ্য ডিফাৰেঞ্চ, এবাৰ আমি ডিফাৰেঞ্চ লৈ আছোঁ, মাইনাছ কৰি আছোঁ, ইন দ্য ডিফাৰেঞ্চ অফ টু কোৱান্টিটিজ ইজ ইকুৱেল টু দ্য সাম অফ দ্য এবছলিউট এৰৰ্ছ ইন দ্য ইন্ডিভিজুয়াল কোয়ান্টিটিজ। তো আমি রুলটো আগৰ দৰে একেই লিখিলোঁ, এডিশ্যনৰ ক্ষেত্ৰত যিটো ৰুল লিখিছিলোঁ, ছাবট্ৰেকশ্যনৰ ক্ষেত্ৰতো সেই একেটাই ৰুল আমি
লিখিছোঁ। অ'কে, ইয়াৰো আমি এটা এক্সাম্পলৰ সহায়ত বুজিবলৈ ট্ৰাই কৰোঁ। অ'কে, চ' আমাক কুৱেশ্যনটো এবাৰ দিছে যে দ্য ইনিচিয়েল এণ্ড ফাইনেল টেম্পাৰেচাৰ্ছ অফ ৱাটাৰ বাথ আৰ 18 প্লাছ মাইনাছ অফ 0.5 ডিগ্ৰী চেলচিয়াছ এণ্ড 40 প্লাছ মাইনাছ অফ 0.3 ডিগ্ৰী চেলচিয়াছ। What is the rising temperature of the bath? What will be the maximum error in the result? তো আমাক এটা কি কৈছে যে এটা ৱাটাৰ বাথত পানী আছিলে, তাৰ ইনিচিয়েলি পানী গৰম পানী আছিলে, তো ইনিচিয়েলি তাৰ টেম্পাৰেচাৰটো আছিলে 18 প্লাছ মাইনাছ অফ 0.5 ডিগ্ৰী চেলচিয়াছ, আৰু ফাইনেলি তাৰ টেম্পাৰেচাৰটো হৈ গ'ল 40 প্লাছ মাইনাছ অফ 0.3 ডিগ্ৰী চেলচিয়াছ। চ' কিমান টেম্পাৰেচাৰ বাঢ়িলে সেইটো কথা সুধিছে, যে সিহঁতৰ কিমান টেম্পাৰেচাৰ বাঢ়ি গ'ল 18-ৰ পৰা 40 হওঁতে। অ'কে, আৰু সেই যেতিয়া তুমি যিটো ৰাইজিং টেম্পাৰেচাৰ পালা তাত এৰৰ কিমান থাকিল, হোৱাট উইল বি দ্য মেক্সিমাম এৰৰ ইন দ্য ৰিজাল্ট, অ'কে এইটোত আমি কেনেকৈ কৰিম চোৱা। চ' ইনিচিয়েলি টেম্পাৰেচাৰটো আছিলে কিমান, গিভেন ইনিচিয়েল টেম্পাৰেচাৰ ইনিচিয়েল টেম্পাৰেচাৰ তাক আমি টি ওৱান বুলি ধৰোঁ। অ'কে, টি ওৱান বুলি ধৰোঁ, ঠিক আছে। চ' 18 প্লাছ মাইনাছ অফ 0.5 ডিগ্ৰী চেলচিয়াছ এণ্ড ফাইনেল টেম্পাৰেচাৰটোক তাক আমি টি টু বুলি ধৰোঁ, সেইটো কি হ'ব 40 প্লাছ মাইনাছ অফ 0.3 ডিগ্রি সেলসিয়াস। দেয়ারফর রাইজ ইন টেম্পারেচার রাইজ কিমান হয়েছে সেটা কেনকে চাম, ফাইনাল টেম্পারেচারের ইনিশিয়াল মাইনাস করে দিম কিমান বাড়ি গেল ইয়ারপর ইয়ালে, হয়নে? তো এই ডাঙরটোর পর সরটো আমি মাইনাস করলেই কিমান বেশি হয়ে গেছে সেই কথা গম পাই যাম। সো আমি কি করি, রাইজ ইন টেম্পারেচার ইজ ইকুয়াল টু টি টু মাইনাস অফ টি ওয়ান, হয়নে? তো রাইজিং টেম্পারেচারটো আমি টি বুলি ধরব পাৰো, হয় নহয়? গতিকে এটা আমি ইয়াত কি বুলি লিখিছো, টি টুর ঠাইতে আমি কি লিখিম 40 প্লাস মাইনাস 0.3 মাইনাস অফ 18 প্লাস মাইনাস 0.5। সো 40 মাইনাস 18 হব প্লাস মাইনাস অফ 0.3, এটা আমার মাইনাস নিলেখো কি লিখিম প্লাস 0.5, কিয় কারণ এই মাইনাসটোৱে প্লাস মাইনাসটোক মাইনাস প্লাস করব, আর মাইনাস প্লাস আর প্লাস মাইনাসের অর্থ একটাই, গতি ইয়ার সিম্বল আর ইয়ার আগর সাইনকিটা একে থাকি। ওকে, সেটা মানে আগতে বুঝালো তোমাকে। সো 40 পর 18 গল কি থাকলে যে 22 আর ইয়ারপর প্লাস মাইনাস অফ 0.8 পাল, ওকে গতিহে সেলসিয়াস। সো আমি এটা কিমান ম্যাক্সিমাম এরর আমি পালো, দুই নম্বর কোয়েশনটি যেটা আসলে যে হোয়াট ইজ দ্য ম্যাক্সিমাম এরর ইন দ্য রিজাল্ট, তার মানে ডেল্টা টি সুধিছে, এই টি টুক আমি এনেকে লিখব নো জানো, টি প্লাস অফ প্লাস মাইনাস অফ ডেল্টা টি, তো এই ডেল্টা টি আর এইটির সাথে একই হয়ে আছে। সো ডেল্টা টিতে আমি কি লিখিম, ডেল্টা টি ওয়ান প্লাস অফ ডেল্টা টি টু, সো 0.3 প্লাস অফ 0.5 দ্যাট ইজ ইকুয়াল টু 0.8 ডিগ্রি সেলসিয়াস। সো আমি যেটো রিজাল্ট পালো সেই রিজাল্টত হয়তো কি হব যে 0.8 ডিগ্রি সেলসিয়াসর ভুল হয়ে থাকবে পায় ম্যাক্সিমাম, ওকে তাক আমি হয় প্লাস বা মাইনাস করে দেখাও। সো এই ধরনের আমি কি করব পারো, এডিশন আর সাবট্রাকশনত আমি ম্যাক্সিমাম এরর অ্যাবসলিউট এররটো আমি ক্যালকুলেট করব পারো। ওকে, সো আজির ক্লাসত আমি ইমানে শিকিলো, ইয়ার নেক্সট ক্লাসত আমি মাল্টিপ্লাই করলে কেনেকে পাম আর পাওয়ার হয়ে থাকলে বা ডিভিশন হয়ে থাকলে কেনেকে পাম সেগুলো শিকিম। ওকে, থ্যাংক ইউ।